ছাত্র ছাত্রীসকল, তোমালোকক এটা নতুন ক্লাসলৈ মই স্বাগতম জানাইছো। আজি নবমমান শ্রেণীৰ 1.6 অনুশীলনীটো আমি আৰম্ভ কৰিম। অনুশীলনীটো আৰম্ভ কৰাৰ আগতে আমি প্ৰথমে সূচকৰ কেইটামান বিধি জানি ল'ব লাগিব। তোমালোকে নিশ্চয় দেখিছা মই বোৰ্ডত কেইটামান সূচকৰ বিধি লিখি দিছোঁ। এই সূচকৰ বিধিকেইটা তোমালোকে মুখস্থ কৰি ল'ব লাগিব। সূচকৰ বিধিকেইটা নাম্বাৰ ওৱান, এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম প্লাছ এন। নাম্বাৰ টু, এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এন। এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম ইনটু এন। নাম্বাৰ ফ'ৰ, এ বাই বি হোল টু দি পাৱাৰ এম ইকুৱেল টু এ টু দি পাৱাৰ এম ডিভাইডেড বাই বি টু দি পাৱাৰ এম। নাম্বাৰ ফাইভ, এ ইনটু বি হোল টু দি পাৱাৰ এম ইকুৱেল টু এ টু দি পাৱাৰ এম ইনটু বি টু দি পাৱাৰ এম। আৰু শেষৰ ছয় নম্বৰটো, এ টু দি পাৱাৰ নট ইকুৱেল টু ওৱান। এই বিধিকেইটা আমি মুখস্থ কৰিলে আমাৰ অনুশীলনী অংককেইটা কৰাত সুবিধা হ'ব। আমি ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া অনুশীলনীলৈ আগবাঢ়িছোঁ। প্ৰথম অংকটো দিছে মান উলিওৱা। নাম্বাৰ ওৱান, 64 টু দি পাৱাৰ ওৱান বাই টু। এতিয়া যদি আমি 64ক সূচকীয় ৰূপত লিখোঁ, 8 স্কুৱাৰ মানে হৈছে 64। 8 স্কুৱাৰ হোল টু দি পাৱাৰ ওৱান বাই টু, 8 স্কুৱাৰ ইনটু ওৱান বাই টু। আমি এটা অভেদ পাইছিলোঁ, তাৰমানে সূচকৰ বিধি, এ টু দি পাৱাৰ এম টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম ইনটু এন। দুটা যদি পাৱাৰ থাকে, ঘাত থাকে, তেতিয়াহ'লে ঘাত দুটা পূৰণ হয়। একে ভূমিত দুটা ঘাত হ'লে ঘাত দুটা পূৰণ হয়। তেতিয়াহ'লে 8 স্কুৱাৰ ইনটু ওৱান বাই টু, স্কুৱাৰৰ টুটোৱে তলৰ টুটোৱে কেঞ্চেল গ'লে ইয়াৰ ভেলুটো হ'ব 8। ঠিক তেনেকৈ নাম্বাৰ টু, 32 টু দি পাৱাৰ ওৱান বাই ফাইভ। 32ক যদি আমি সূচকীয় ৰূপত লিখি লওঁ, 2 টু দি পাৱাৰ ফাইভ মানে হৈছে 32। এইটো আমি কেনেকৈ পাম? 32ক যদি আমি উৎপাদক বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে 2 5টা পূৰণ কৰিলে 32 হয়। তেতিয়াহ'লে 32ক আমি সূচকীয় ৰূপত লিখিব পাৰোঁ 2 টু দি পাৱাৰ ফাইভ। হোল টু দি পাৱাৰ ওৱান বাই ফাইভ আছে, 2 টু দি পাৱাৰ ফাইভ ইনটু ওৱান বাই ফাইভ, ফাইভ ফাইভ কেঞ্চেল হ'লে ইয়াত থাকিব 2। নাম্বাৰ থ্ৰী, 125 টু দি পাৱাৰ ওৱান বাই থ্ৰী, 125, 125ক যদি আমি সূচকীয় ৰূপত লিখোঁ, 5 কিউব মানে হৈছে 125, 5 কিউব টু দি পাৱাৰ ওৱান বাই থ্ৰী, 5 কিউব দুইটা পাৱাৰ হ'লে দুইটা পাৱাৰ ইনটু হয়, 5 টু দি পাৱাৰ থ্ৰী ইনটু ওৱান বাই থ্ৰী, থ্ৰী থ্ৰী কেঞ্চেল গ'লে ইয়াৰ ভেলুটো হ'ব 5। এইকেইটা হৈছে নাম্বাৰ ওৱানৰ মান উলিওৱা। ইয়াৰ পিছত আমি দুই নম্বৰ মান উলিওৱা, আমি দুই নম্বৰ মান উলিওৱাখিনিলৈ আহিছোঁ। নাম্বাৰ ওৱান দিছে 9 টু দি পাৱাৰ 3/2। 9ক আমি সূচকীয় ৰূপত লিখিলে 3 স্কুৱাৰ হোল টু দি পাৱাৰ 3/2, 3 স্কুৱাৰ ইনটু 3/2, 2টো কেঞ্চেল গ'লে ওপৰত 3 ঘাত এটা থাকি যাব, 3 টু দি পাৱাৰ 3, 3 ভূমি 3 ঘাত, 3 টু দি পাৱাৰ 3 মানে হৈছে 27। নেক্সট নাম্বাৰ টু, 32 টু দি পাৱাৰ 2/5, 32ক আমি আগৰ নিচিনাকৈ সূচকীয় ৰূপত লিখিলে 2 টু দি পাৱাৰ 5, হোল টু দি পাৱাৰ 2/5 আছেই, তেতিয়াহ'লে 2 টু দি পাৱাৰ 5 ইনটু 2/5, 5 5 কেঞ্চেল, তেতিয়াহ'লে 2 টু দি পাৱাৰ 2 বা 2 স্কুৱাৰ, 2 স্কুৱাৰ ভেলুটো হৈছে 4। তাৰপিছত আমি নম্বৰটো আছে 16 টু দি পাৱাৰ 3/4, 16ক আমি সূচকীয় ৰূপত লিখিলে 2 টু দি পাৱাৰ 4, 2 দি পাৱাৰ 3/4, 2 টু দি পাৱাৰ 4 ইনটু 3/4, 4 4 কেঞ্চেল, তেতিয়াহ'লে 2 টু দি পাৱাৰ 3 ইকুৱেল টু 8। চাৰি নম্বৰলৈ যদি আমি যাওঁ, 125 টু দি পাৱাৰ ইনভাৰ্ছ 1/3, ইনভাৰ্ছ বা যদি পাৱাৰটো মাইনাছত থাকে, তেতিয়াহ'লে আমাৰ সূচকীয় ৰূপটো ভগ্নাংশত হয়, 1/125 টু দি পাৱাৰ 1/3। এই ইনভাৰ্ছ থকাৰ কাৰণে ওৱান বাই, ওপৰত লবটো ওৱান এটা হ'ল, 1/5 কিউব টু দি পাৱাৰ 1/3, তাৰমানে 125ক আমি সূচকীয় ৰূপত লিখিলে 5 কিউব হয়, 1/5 কিউব ইনটু 1/3, 3 কেঞ্চেল হ'লে 1/5। এতিয়া 1/5টোক যদি আমি সূচকীয় ৰূপত লিখোঁ, তেতিয়াহ'লে 5 টু দি পাৱাৰ মাইনাছ 1 বা 5 টু দি পাৱাৰ ইনভাৰ্ছ 1। সৰল কৰালে যাম, 3 নম্বৰ প্ৰথমটো দিছে 2 টু দি পাৱাৰ 2/3 ইনটু 2 টু দি পাৱাৰ 1/5। এতিয়া আমি প্ৰথমৰ যিটো সূচকৰ বিধি পাইছিলোঁ, এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ যদি এন হয়, তেতিয়াহ'লে সূচকৰ বিধিমতে এ টু দি পাৱাৰ এম প্লাছ এন, তাৰমানে ভূমি একে থাকিলে ঘাতকেইটা প্লাছ হয়।
ইয়াত ঠিক সেই বিধিটো ব্যৱহাৰ কৰি আমি পাম টু টু দি পাৱাৰ টু বাই থ্ৰী প্লাছ ওৱান বাই ফাইভ। এতিয়া যদি আমি ঘাতকেইটা ভগ্নাংশৰ যিটো যোগ সেইমতে কৰোঁ টু টু দি পাৱাৰ ফিফটিন এল চি এম লৈ টেন প্লাছ থ্ৰী হ'ব, তাৰমানে টু টু দি পাৱাৰ থাৰ্টিন বাই ফিফটিন। নাম্বাৰ টু, ওৱান বাই থ্ৰী টু দি পাৱাৰ থ্ৰী হোল টু দি পাৱাৰ ছেভেন। এতিয়া আমাৰ সূচকৰ বিধিমতে এ বাই বি টু দি পাৱাৰ যদি এম হয় তেতিয়াহ'লে ঘাতটো দুইটাতে ভাগ হৈ যায়, এ টু দি পাৱাৰ এম ডিভাইডেড বাই বি টু দি পাৱাৰ এম। ঠিক তেনেকৈ ছেভেনটো এতিয়া দুইটা ভূমিৰ কাৰণে ঘাত হিচাপে ব্যৱহাৰ হ'ব, ওৱান টু দি পাৱাৰ ছেভেন ডিভাইডেড বাই থ্ৰী টু দি পাৱাৰ থ্ৰী টু দি পাৱাৰ ছেভেন। ওৱান টু দি পাৱাৰ ছেভেন মানে হৈছে ওৱান, আৰু থ্ৰী টু দি পাৱাৰ থ্ৰী ইনটু ছেভেন টুৱেণ্টি ওৱান, ওৱান বাই থ্ৰী টু দি পাৱাৰ টুৱেণ্টি ওৱান। নাম্বাৰ থ্ৰীটো ইলেভেন টু দি পাৱাৰ ওৱান বাই টু ডিভাইডেড বাই ইলেভেন টু দি পাৱাৰ ওৱান বাই ফ'ৰ। এতিয়া ভূমি ইয়াত ইলেভেন হৈ আছে আৰু ঘাত হৈ আছে ওৱান বাই টু আৰু ওৱান বাই ফ'ৰ, আৰু মাজত আছে ডিভাইডেড চিন বা হৰণ চিন। আমাৰ সূচকৰ বিধিমতে এ টু দি পাৱাৰ এম হৰণ এ টু দি পাৱাৰ এন হ'লে এ টু দি পাৱাৰ এম মাইনাছ এন। ঠিক সেই সূচকৰ বিধিমতে আমাৰ ইলেভেন টু দি পাৱাৰ ওৱান বাই টু মাইনাছ ওৱান বাই ফ'ৰ। এতিয়া যদি আমি যিকেইটা ঘাত ঘাতকেইটা যদি আমি বিয়োগ কৰোঁ তেতিয়াহ'লে ইলেভেন টু দি পাৱাৰ ফ'ৰ এটা এল চি এম লৈ ল'লে টু মাইনাছ ওৱান ইলেভেন টু দি পাৱাৰ ওৱান বাই ফ'ৰ। চাৰি নম্বৰ, ছেভেন টু দি পাৱাৰ ওৱান বাই টু ইনটু এইট টু দি পাৱাৰ ওৱান বাই টু। এতিয়া আমাৰ সূচকৰ বিধিমতে এ টু দি পাৱাৰ এম ইনটু বি টু দি পাৱাৰ এম ইকুৱেল টু এ ইনটু বি টু দি পাৱাৰ এম। ঠিক ইয়াত সেই সূচকৰ বিধিটো যদি আমি ব্যৱহাৰ কৰোঁ ছেভেন ইনটু এইট হোল টু দি পাৱাৰ ওৱান বাই টু ফিফটি ছিক্স টু দি পাৱাৰ ওৱান বাই টু। সূচকৰ বিধি ব্যৱহাৰ কৰি আমি এই অংকবিলাক এনেদৰে সৰল কৰিব পাৰোঁ। ইয়াৰ লগে লগে আমাৰ এই অনুশীলনীটো শেষ হৈছে। পৰৱৰ্তী ক্লাছত আমি বেলেগ এটা অনুশীলনী লৈ তোমালোকৰ আগত উপস্থিত হ'ম। ধন্যবাদ।